মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আমি দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰৰ প্ৰতিস্থাপন পদ্ধতিৰে কেনেকৈ সমাধান কৰিব পাৰি তাক আমি আগৰ ক্লাছটোত আলোচনা কৰিছোঁ আৰু প্ৰতিস্থাপন পদ্ধতিৰে কৰা অংকও আমি কৰি দিছোঁ। আজি আমি অপনয়ন পদ্ধতিটোৰ কথা আলোচনা কৰিম। এই পদ্ধতিৰে আমি অংক কেনেকৈ সমাধান কৰিব পাৰোঁ তাকে চাওঁ। উদাহৰণ লৈছোঁ, তাৰ পৰা মই বুজাই যাম। অনুশীলনী 3.4 যদি লওঁ, মই প্ৰথমটোৱে ল'লোঁ x plus y = 5, এইটো এটা ইকুৱেশ্যন। আৰু এটা আছে y6 minus 28y = 4, এই দুটা ইকুৱেশ্যন দিছে। এতিয়া আমি অপনয়ন মানে কি, নোহোৱা কিবা এটা নোহোৱা কৰি ল'ব লাগে। ইয়াতো x আছে y আছে, ইয়াতো x আছে y আছে, কিবা এটা নোহোৱা কৰিলে আনটো সলিউশ্যন আমি উলিয়াব পাৰোঁ। এতিয়া নোহোৱা আমি কেনেকৈ কৰিম? ইয়াত এটা x আছে, ইয়াত দুটা x আছে, ইয়াত এটা y আছে, ইয়াত তিনিটা y আছে, মিলি থকা নাই। কিবা এটা যদি মিলাব পাৰোঁ তেতিয়াহ'লে আমি আনটো উলিয়াব পাৰোঁ, যোগ বা বিয়োগ কৰি কিবা কৰি। এতিয়া আমি চাই লওঁ যে 1 নম্বৰটো যদি মই 3ৰে পূৰণ কৰি দিওঁ 28y হ'ব, 2ৰে পূৰণ কৰিলে হয় 2x, যিটো কৰিলেও হয়, অৰ্থাৎ মই 3ৰে পূৰণ কৰিছোঁ। 1 নম্বৰ সমীকৰণটো গোটেই 3ৰে পূৰণ কৰি দিম, দিলে কি হ'ব? 26 plus 28y = 15, নাম্বাৰ 3 দিম। 2 নম্বৰটো আৰু কৰিব নালাগে, 2 নম্বৰ পূৰণ 1 বুলি এনে দেখুৱাই থওঁ বাৰু, ইয়াত আনিব থাকিলেও হ'লহেঁতেন, তথাপি আমি একেৰে পূৰণ বুলি লিখিছোঁ 26 minus 28y = 4, নাম্বাৰ 5। এতিয়া আমাৰ হৈ গ'ল, এইটো মিলি থকা নাই, 26 26 আছে, কিন্তু এইটো মিলি আছে 28y 28y। যদি মিলি আছে চাব লাগিব, এটাত আছে প্লাছ, এটাত আছে মাইনাছ। নোহোৱা কৰিব লাগিলে আমি যোগ কৰিব লাগিব, যোগ কৰিলে 5 28 মাইনাছ 28 কটাকটি যাব। এতিয়া আমি লিখিম 3 যোগ 4, 3কে 4কে যোগ কৰিম, যোগ কৰিলে কি হ'ব যে 3 × 5 5x, এইটো কটাই গ'ল, 14 4 15 4 19, গতিকে x = 19/5, 19/5 x সমান। নেক্সট টাইম আকৌ আমি আৰু এটা কৰিব পাৰোঁ যে এইবাৰ যদি মই 2ৰে পূৰণ কৰি দিওঁ তেতিয়াহ'লে x কেইটা মিলি যাব, তাৰপিছত বিয়োগ কৰিলে আমি তাৰ পৰা y উলিয়াব পাৰোঁ। কিন্তু তাকে নকৰিলে এই মানটো নি পেলাই এটা সংখ্যাত বহাই দিলে এনচাৰটো ওলায়। গতিকে আমি এনেধৰণে কৰি দিম, xৰ মান 1ত বহুৱাই, 1ত বহুৱাই। এতিয়া অপনয়ন কৰি আমি x মানটো উলিয়াই ল'লোৱে, নেক্সট টাইমো অপনয়ন কৰি y মানটো উলিয়াব পাৰোঁ, তাকে নকৰি আমি x মানটো ইয়াত বহাই দিবও পাৰোঁ। গতিকে আমি সেইটো কৰিবৰ কাৰণে আমি x মান 1 নম্বৰত বহাই দিওঁ, 19/5 plus y = 5, গতিকে y = 5 minus 19/5, 5 কমন বহাব ল'লে 5 5 25, 2 19, 25 পৰা 19 গ'লে 6, 6/5। এই এনচাৰ পাই গ'লোঁ। x মান পালোঁ আমি 19/5 আৰু y মান পালোঁ আমি 6/5। গতিকে অপনয়ন পদ্ধতি কেনেকৈ অংক কৰা যায় তোমালোকে এইটো গম পালা। এয়া আমি এটা অংক কৰিলোঁ। নেক্সট মই আৰু এটা অংক দিছোঁ তোমালোকক অপনয়ন পদ্ধতিৰে। এটা ভগ্নাংশ কৰিছোঁ, x minus y = 3, এইটো 1 নম্বৰ দিয়ে যাব। আৰু আনটো আছে x/3 plus y/2 = 6, এনেকৈ আছে। তেতিয়া মই এইটো কি কৰিম, 2 আৰু 3 লসাগু কৰিব 6, 3 হৰণ কৰে 2 বাৰ 26, 2 হৰণ কৰে 3 বাৰ 28y = 6, 26 plus 28y = 36, নাম্বাৰ 2। এইবাৰ দেখিলোঁ ইয়াতে x আছে, ইয়াত 26 আছে, 1 নম্বৰত আছে x, ইয়াত আছে 26, ইয়াত y আছে, ইয়াত 28y আছে, গতিকে এটাও মিলি থকা নাই। গতিকে আগৰ নিচিনাকৈ আমি কি কৰোঁ, 1 নম্বৰ পূৰণ 3 কৰি দিওঁ, 1 নম্বৰত 3ৰে পূৰণ কৰি দিওঁ। ইয়াৰ লগে লগে কি হৈ গ'ল, 26 minus 28y = 3 3 9। 2 নম্বৰ পূৰণ কৰিলেও হয়, নকৰিলেও হয়, কাৰণ যিহেতু ওচৰা ওচৰিকৈ আছে সমীকৰণ দুটা, আমি আৰু নেক্সট টাইম আৰু পূৰণ নকৰোঁ, এনেকৈ আমি সমাধান কৰিম। গতিকে এইটো যিহেতু মিলি গ'ল, গতিকে 2 যোগ 3
সেইবাৰ আমি 2 নম্বৰক একেৰে পূৰণ কৰিছোঁ যেটো সমীকৰণটা দূৰে দূৰে আছে এইবাৰ ওচৰতে আছে কাৰণে আমাৰ যোগ কৰিব সুবিধা হৈ আছে সেইকাৰণে আমি আৰু কি নকৰো পূৰণ নকৰো যে 2 যোগ 3 কৰিলে 2 যোগ 3 কৰিলে আমি পাম 5x ইকুৱেল টু এইটো কিমান হ'ব 945 গতিকে x ইকুৱেল টু পাম আমি 45/5 ইকুৱেল টু 9 x সমান 9 পাম x সমান আমি বহাইটো y মান লৈ যাব x ৰ মান মনত বহুৱাই x ৰ মান 1 বহাইলে কি পাম আমি 9 minus y equal to 3 the minus y equal to 3 minus 9 minus y equal to minus 6 the y equal to 6 today x equal to 9 y equal to 6 তেতিয়া 9 আৰু 6 এই ধৰণে অপনয়ন পদ্ধতিৰে এই ধৰণে আমি অংক কৰিব পাৰো তাৰ পিছত মই এটা সমীকৰণ বনাই লৈ সেইটো বাৰু সমাধান কৰি তোমাক দেখুৱাই দিম যদি আমি লবৰ লগত 1 যোগ কৰো আৰু হৰৰ পৰা 1 যোগ কৰো তেনে হলে এটা ভগ্নাংশ 1 হয় আমি যদি অকল হৰটোহে 1 যোগ কৰো তেন্তে ই হৈ গৈ বিভাগ হৈ যায় তে ভগ্নাংশ বুলি কওঁতে হৰ আৰু লব দুটা বস্তু থাকিব গতিকে আমি এনেকৈ কওঁ হৰা হ'ল লব x হৰ y ধৰি লওঁ আমি হৰা হ'ল log x হৰ y এটাকে ভগ্নাংশটো x by y আমি ইকুৱেল চাব লাগিব x by y পাব ভগ্নাংশটো লৈ পৰিছে তো আমি এটো পাব আমি যদি লগত 1 যোগ কৰো আৰু হৰৰ পৰা 1 যোগ কৰো 1 হয় মানে লগত কি কৰিব পৰিছে লগত 1 যোগ কৰিম হৰৰ পৰা 1 যোগ কৰিম কৰিলে 1 হৈ গৈছে এটা বজ্ৰকৰণ কৰিলে x plus 1 equal to y minus 1 তেতিয়া x minus y equal to 1 to equal to minus 2 এটা সমীকৰণ হ'ব x minus y equal to minus 2 এইবাৰ কৈছে যদি অকল হৰটোহে 1 যোগ কৰা হয় তেনে দুই ভাগৰ হয় আৰু দ্বিতীয় শৰ্তটো মতে লিখো তুমি দ্বিতীয় শৰ্তটো হ'ব কি x by y হৰতহে আমি 1 যোগ কৰিলো লগত একো কৰিব দিয়া নাই কৈছে যে আমি যদি অকল হৰটোহে 1 যোগ কৰো তেনে হলে ই দুই ভাগৰ হয় 1 by 2 গতিকে ইয়াক যদি আমি বজ্ৰকৰণ কৰো twice 6 equal to y plus 1 twice 6 minus y equal to 1 number 2 এটা শৰ্তৰ পৰা এটা ইকুৱেশ্যন বনালো আনটো শৰ্তৰ পৰা আনটো ইকুৱেশ্যন বনালো এতিয়া দুইটা সমীকৰণ ওচৰা-ওচৰিকৈ লিখিলো এটা হ'ল তোমাৰ x minus y equal to minus 2 number 1 আৰু আনটো হ'ল twice 6 minus y equal to 1 number 2 এতিয়া এবাৰ এটা ভাল কথা কি যে y টা মিলিয়ে আছে দুটাতে y আছে গতিকে আমি কটাকটি কৰিবৰ কাৰণে বা বিয়োগ কৰি দিলে আমাৰ দুটা কেনসেল হৈ যাব কাৰণ যেহেতু দুটাতে মাইনাস চিন আছে গতিকে আমি কি কৰো 1 নম্বৰ বিয়োগ 2 নম্বৰ এবাৰ পূৰণ কৰিবলগা নহলে x ৰ পৰা twice x গলে -x -2 পৰা -1 গলে -3 એટલે x ইকুয়াল টু হ'ব গৈ 3 x ৰ মান কৰব বহাই দিও 1 নম্বৰ 2 নম্বৰ যদি বহাই দিও x ৰ মান 1 বহাই 1 বহাইলে কি হ'ব 3 minus y equal to -2 minus y equal to -2 minus 3 minus y equal to -5 the y equal to হ'ব 5 x মান পালো আমি কিমান x মান পালো 3 y মান পালো 5 আমি ধৰি লৈছিলো ভগ্নাংশটো x by y এটাকে ভগ্নাংশটো হ'ব 3 by 5 গতিকে এই ধৰণে আমি সমীকৰণ বনাই লৈ আকৌ তাক সমাধান কৰিব পাৰো এতিয়া নেক্সট এটা চাইছো মই দুটা অংকৰ সংখ্যা তাৰ অংকৰ দুটাৰ সমষ্টি 9
দুটা অংক বিশিষ্ট সংখ্যা বুলি ক'লে তাত দহক থাকিব লাগিব একক থাকিব লাগিব যেনে যদি আমাক কয় দহকত 2 এককত 3 সংখ্যাটো 23 হ'ব লাগে আমি কেনেকৈ 23 পাম 10 পূৰণ 10 যোগ একক 10 গুণে 20 যোগ 3 সমান 23 গতিকে আমি দুটা অংক বিশিষ্ট সংখ্যা বুলি ক'লে একক 10 ধৰিব লাগিব ধৰা হ'ল দহকৰ ঘৰৰ অংকটো x আৰু একৰ ঘৰৰ অংকটো y এতেকে সংখ্যাটো হ'ব 10 পূৰণ 10 3x প্লাছ y এইটো পাব লাগিব আমি আনসাৰ আমি এইটো পাব লাগিব এতিয়া কৈছে যে অংকটোৰ সমষ্টি ন একদম ইজি প্ৰথম শৰ্ত মতে x plus y equal to 9 number 1 আৰু কৈছে যে এই সংখ্যাটোৰ 9 গুণ ললে সংখ্যাটোৰ অংকটোৰ স্থান সলনি হৈ যায় যদি এনেকুৱা হৈ যায় 9 গুণ ল 9 into 10x plus y 9 গুণ ললো 9 গুণ ললে কি হ'ব কৈছে অংকটোৰ সলনি কৰি পোৱা সংখ্যাটোৰ 9 গুণ ললে সংখ্যাটোৰ অংকটোৰ সলনি কৰি পোৱা সংখ্যাটোৰ দুগুণৰ সমান সংখ্যাটো উল্টা দিলে কি হ'ব 10y plus x তাৰ দুগুণ হ'ব তাৰ দুগুণ এইটো কৰে গতিকে আমি কি কওঁ 9 90 90x plus 9y equal to 10 গুণে 20 y আৰু twice x গতিকে আমি কি পালো 90x plus 9y minus 20y minus twice x equal to 0 90x or twice x equal to 88x 20 or 9 gole minus 11y equal to 0 গতিকে আমি যদি 11 মান কৰি দিও 8x minus y equal to 0 হ'ব গতিকে এই দুই নম্বৰ পালো একদম ইজি হ'ল y plus y minus এক নম্বৰটো আছিল x plus y equal to x plus y equal to 9 টো এক নম্বৰ আৰু দুই নম্বৰটো আছিল 8x minus y equal to 0 এই দুই নম্বৰ গতিকে ইজি হৈছে প্লাস হয় মাইনাস হৈ আছে 1 যোগ 2 কৰিলে 9x equal to 9 x equal to 9 by 9 মানে হ'ল 1 x মতে আমরা বহাই দিও x ৰ মান 1 মান বহুৱাই দিলে কি হ'ব 1 plus y equal to 9 the y equal to 9 minus 1 equal to 8 x ৰ মান পালো আমি 1 y মান পালো আমি 8 এটা সংখ্যাটো আছিল কি 10x plus y এটা সংখ্যাটো আমি পাই যাম এতিয়া 10 into x ৰ মান হ'ল 1 plus y মান হ'ল 8 গতিকে কি হ'ল 10 যোগ 8 সমান 18 এতিয়া আমাৰ ছাত্ৰছাত্ৰীসকল মই অপনয়ন পদ্ধতিৰে সমাধানৰ পদ্ধতি শিকালো তারপরে কিছুমান সমীকরণ বনাই লৈ তাকো সমাধান কৰি দেখুৱালো নেক্সট টাইম মই তোমালোকক পৰ্যায়ক্ৰম পদ্ধতি শিকাম আজি ক্লাছটো ইমানতে সামৰিছো